শ্ৰদ্ধাত এটি ভৰ দুপৰীয়া ঐতিহ্যমণ্ডিত গড়দলত য'ত জুবিন দাই ৰূপায়ণ কৰিছিল কাঞ্চনজংঘা অসমীয়া চিনেমাখনৰ কালজয়ী কিছুক্ষণ। এয়া সেই পৰিৱেশ। ইয়াত ৰোমন্থন কৰিম জুবিন দাৰ বাবে এটি কবিতা। মোৰ কবিতাৰ শিৰোনাম হৃদয়ৰ কোলাহল। কিছুমান স্পৰ্শই মৰমৰ অস্পষ্ট গুণধুন বিয়পায়। কিছুমান স্পৰ্শ এবাৰেই আহে আৰু দুবাৰত শেষ হয়। থাকি যায় ঘূৰি চোৱাৰ অবত্যয় হেঁপাহ বিদাৰি যোৱা কলিজাত। মোৰো কলিজাখন ৰঙা জবাৰ দৰে লাহ বিলোৱা। সেই ৰঙাৰ বন্ধ পাৰত তুমি পাত যোৱাবাৰৰ দৰে স্পৰ্শ কৰা মুহূৰ্তত। ইমান জীৱনত উত্তাপ আৰু বনশুহুৰিৰ অনুসন্ধান আন বাৰত। তাৰপিছত কিন্তু ঘূৰি চোৱা নহ'ল মৰম ফুটিল। ঘূৰি চোৱাও নহ'ল খাগৰিত শুকান বিৰিণাবোৰ, খাগৰিত মৌপিয়াৰ মাতষাৰ। যোৱাবাৰৰ দৰেই তোমাৰ চকুৰ আকাশলৈ চাওঁতে, যোৱাবাৰৰ দৰেই তোমাৰ চকুৰ আকাশলৈ চাওঁতে চিঞৰি ক'লো, অ' আকাশ কবিতা এটা লিখা। চিঞৰি ক'লো, ওঠৰ ডেউকাত বিলাই দিয়া ৰঙা। যোৱাবাৰৰ দৰে চাওঁ ৰাতিৰ জোনাক, চকুৰ সাগৰত উটি যোৱাজন চাই চাই কান্দো।